নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে পেঞ্চন জইণ্ট একাউণ্টত জমা হোৱাৰ ক্ষেত্ৰত কেনেকুৱা প্ৰচিডিঅ'ৰ ফ'ল' কৰা হয় তাৰ চমুকৈ আলোকপাত কৰিম। আজি মই অসম গভৰ্ণমেণ্টত যিসকল এমপ্লয়ীয়ে চাকৰি কৰি আছে তেওঁলোকৰ যিটো পেঞ্চন পাব তেওঁলোকে এটা জইণ্ট একাউণ্ট মেইনটেইন কৰিব লাগে পেঞ্চনৰ ক্ষেত্ৰত। এতিয়া এই পেঞ্চন জইণ্ট একাউণ্টত জমা হোৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰচিডিঅ'ৰ ফ'ল' কৰা হয় আমাৰ অসম চৰকাৰত, এই বিষয়ে চমুকৈ আলোকপাত কৰিম। পেঞ্চন ৰুল মতে it has now been decided to permit credit of pension to a joint account operated by pensioner with her spouse in whose favor an authorization for family pension exists in the pension payment order. এই পেঞ্চন ৰুল মতে এইটো অলৰেডি সিদ্ধান্ত লোৱা হৈ গৈছে পেঞ্চনাৰজনৰ পেঞ্চনটো জইণ্ট একাউণ্টত জমা হ'ব। যিটো জইণ্ট একাউণ্ট হাজবেণ্ড ৱাইফ জইণ্ট একাউণ্ট বুলি ক'লে পেঞ্চন এজনৰ জইণ্ট একাউণ্ট বুলি ক'লে আমি হাজবেণ্ড ৱাইফৰ কথাই বুজি পাওঁ। গতিকে এই ৰুলখনৰ মতে এইটো অলৰেডি সিদ্ধান্ত লোৱা হৈ আছে পেঞ্চন যিটো জমা হ'ব পেঞ্চনাৰজনৰ সেইটো জইণ্ট একাউণ্টত জমা হ'ব। এই জইণ্ট একাউণ্টটো কোনে অপাৰেট কৰা হ'ব লাগিব? বাই পেঞ্চনাৰ উইথ her spouse, স্পাউচৰ অৰ্থ হৈছে হাজবেণ্ড আৰু ৱাইফ, ইন হুজ ফেভাৰ যাৰ ফেভাৰত এন অথৰাইজেশ্যন ফৰ ফেমিলি পেঞ্চন এক্সিষ্ট, যাৰ ফেভাৰত এটা অৰ্ডাৰ হৈছে অৰ্থাৎ অথৰাইজ কৰা হৈছে ফেমিলি পেঞ্চনটো পেঞ্চন পে'মেণ্ট অৰ্ডাৰৰ জৰিয়তে, যাক আমি PPPO বুলি কওঁ। অৰ্থাৎ এই ৰুলৰ মতে পেঞ্চনাৰজনৰ পেঞ্চনটো জমা হ'ব জইণ্ট একাউণ্টত অপাৰেটেড বাই পেঞ্চনাৰ উইথ her spouse in whose favor, মন কৰিব in whose favor an authorization for family pension exists, যাৰ ফেভাৰত পেঞ্চন পে'মেণ্ট অৰ্ডাৰত এইটো উল্লেখ আছে যাৰ ফেভাৰত অথৰাইজেশ্যন দিয়া হৈ আছে ফৰ ফেমিলি পেঞ্চন, তেওঁৰ তেনেকুৱা জইণ্ট একাউণ্টত পেঞ্চনটো জমা হ'ব। মই আকৌবাৰ কৈছোঁ, ইট হেজ নাও বিন ডিচাইডেড টু পাৰ্মিট ক্ৰেডিট অফ পেঞ্চন to a joint account operated by pensioner with her spouse in whose favor an authorization for family pension exists, যাৰ ফেভাৰত ফেমিলি পেঞ্চনটো এক্সিষ্ট হোৱাৰ কাৰণে অথৰাইজ কৰা আছে ইন দি পেঞ্চন পে'মেণ্ট অৰ্ডাৰত। জইণ্ট একাউণ্ট হ'লেই নহ'ব স্পাউচৰ পেঞ্চনাৰৰ, তাত অথৰাইজেশ্যন কৰা থাকিব লাগিব যাৰ ফেভাৰত ফেমিলি পেঞ্চনটো হ'ব বুলি অথৰাইজেশ্যন দিয়া আছে ইন দি পেঞ্চন পে'মেণ্ট অৰ্ডাৰত। তেনেকুৱা ধৰণৰ জইণ্ট একাউণ্টতহে পেঞ্চনটো জমা হ'ব। জইণ্ট একাউণ্টত চমুকৈ বুজি থওক, জইণ্ট একাউণ্টত পেঞ্চনটো ক্ৰেডিট হ'ব, জমা হ'ব। দি জইণ্ট একাউণ্ট অফ দি পেঞ্চনাৰ উইথ দি স্পাউচ কুড বি অপাৰেটেড, যিটো জইণ্ট একাউণ্ট আপোনাৰ বেংকত থাকিব সেইটো কি ধৰণে অপাৰেট হ'ব? এই ৰুলত কোৱা আছে দি জইণ্ট একাউণ্ট অফ দি পেঞ্চনাৰ উইথ দি স্পাউচ, মই আগতেই কৈছোঁ স্পাউচৰ অৰ্থ হাজবেণ্ড আৰু ৱাইফ বুজায়। দি জইণ্ট একাউণ্ট অফ দি পেঞ্চনাৰ উইথ দি স্পাউচ কুড বি অপাৰেটেড, যিটো জইণ্ট একাউণ্ট থাকিব সেইটো দুটা প্ৰচিডিঅ'ৰত অপাৰেট হ'ব। এক নম্বৰ, আইডাৰ বাই ফৰ্মাৰ অৰ ছাৰ্ভাইভাৰ। এতিয়া আমি জানো এই যে জইণ্ট একাউণ্টৰ যিটো জইণ্ট একাউণ্ট আছে য'ত পেঞ্চনটো জমা হ'ব সেইটো অপাৰেশ্যনৰ ক্ষেত্ৰত কেনেকৈ অপাৰেট হ'ব সেইটো উল্লেখ আছে
সেইটো অপাৰেট কৰিব স্পাউছে, হাজবেণ্ড আৰু ৱাইফ অপাৰেট কৰিব জইণ্ট একাউণ্টটো। কি তাৰ এটা প্ৰচিডিঅ'ৰ আছে, কিদৰে অপাৰেট কৰিব, আইডাৰ বাই ফৰ্মাৰ অৰ ছাৰ্ভাইভাৰ। এতিয়া আমি জানি থওঁ আইডাৰ বাই ফৰ্মাৰ আৰু ছাৰ্ভাইভাৰৰ অৰ্থটোনো কি জইণ্ট একাউণ্টটো অপাৰেটৰ ক্ষেত্ৰত। ফৰ্মাৰ আৰু ছাৰ্ভাইভাৰৰ যিটো কনচেপ্ট জইণ্ট একাউণ্টৰ, তাৰ অৰ্থটো হৈছে প্ৰাইমাৰী একাউণ্ট হোল্ডাৰ কেন এছেছ এণ্ড অপাৰেট দি একাউণ্ট while they are alive। অৰ্থাৎ যেতিয়া জইণ্ট একাউণ্টটো খুলিছে, জইণ্ট একাউণ্টটো খোলাৰ সময়ত যদি তাৰে অপশ্যনটো আছে অপাৰেট কৰাৰ ফৰ্মাৰ আৰু ছাৰ্ভাইভাৰ, এইটোৰ অপশ্যন যদি আছে, তেতিয়াহ'লে যিজন প্ৰাইমাৰী একাউণ্ট হোল্ডাৰ থাকিব, ধৰি লওক হাজবেণ্ডৰ প্ৰাইমাৰী একাউণ্ট হোল্ডাৰ, তেনেকুৱা ক্ষেত্ৰত তেওঁ এই প্ৰাইমাৰী একাউণ্ট হোল্ডাৰজন যদি হাজবেণ্ডজনী হ'ব পাৰে প্ৰাইমাৰী হোল্ডাৰ, ৱাইফো হ'ব পাৰে প্ৰাইমাৰী হোল্ডাৰ, আৰু এই প্ৰাইমাৰী হোল্ডাৰজনে সেই একাউণ্টটোত ট্ৰেঞ্জেকশ্যন কৰিব পাৰিব, উইথড্ৰ কৰিব পাৰিব, ডিপজিট কৰিব পাৰিব, এছেছ কৰিব পাৰিব, অপাৰেট কৰিব পাৰিব while they are alive। অৰ্থাৎ দুইজন জীয়াই থকাৰ সময়ত প্ৰাইমাৰী একাউণ্ট হোল্ডাৰজনে জইণ্ট একাউণ্টটো অপাৰেট কৰিব। আফটাৰ দি প্ৰাইমাৰী হোল্ডাৰ্ছ ডেথ, ধৰি লওক হাজবেণ্ডজন প্ৰাইমাৰী হোল্ডাৰ, তেওঁৰ যদি আপুনি যদি অপশ্যনটো লৈছে জইণ্ট একাউণ্টটো অপাৰেট কৰাৰ 1 নম্বৰ ফৰ্মাৰ আৰু ছাৰ্ভাইভাৰ যিটো অপশ্যন সেইটো যদি লৈছে, তেতিয়াহ'লে সেই জইণ্ট একাউণ্টটো ক্ষেত্ৰত যিটো ট্ৰেঞ্জেকশ্যন আছে, ডিপজিট আছে, উইথড্ৰল আছে, হোৱাট এভাৰ ট্ৰেঞ্জেকশ্যন, আৰু এছেছ কৰিব পাৰিব কেৱল প্ৰাইমাৰী হোল্ডাৰজনে দুইজনৰ জীয়াই থকাৰ কালত। আফটাৰ দি প্ৰাইমাৰী হোল্ডাৰ্ছ ডেথ, যদি প্ৰাইমাৰী হোল্ডাৰজন ঢুকাই যায়, দি ডেজিগনেটেড ছাৰ্ভাইভাৰ, ছেকেণ্ডাৰী অৰ ছাবচিকুৱেণ্ট হোল্ডাৰ কেন দেন অপাৰেট দি একাউণ্ট। অৰ্থাৎ যেতিয়া আপুনি অপশ্যনটো লৈছে যে প্ৰাইমাৰী অৰ ছাৰ্ভাইভাৰ, সেইটো অপশ্যন লৈছে জইণ্ট একাউণ্ট অপাৰেটৰ ক্ষেত্ৰত, মনত ৰাখিব যেতিয়া প্ৰাইমাৰী হোল্ডাৰজনেহে, যদি হাজবেণ্ডজন যদি প্ৰাইমাৰী হোল্ডাৰ হয় অথবা ৱাইফজন যদি প্ৰাইমাৰী হোল্ডাৰ হয়, তেওঁ যিজন প্ৰাইমাৰী হোল্ডাৰ থাকিব তেওঁ জইণ্ট একাউণ্টটো অপাৰেট কৰিব যেতিয়া দুইজন জীয়াই থাকিব লাগিব অপাৰেট কৰাৰ ক্ষেত্ৰত। যেতিয়া এজনৰ ডেথ হৈ যাব, অৰ্থাৎ প্ৰাইমাৰী হোল্ডাৰজন যেতিয়া মৃত্যুমুখত পৰিব বা ঢুকাব বা এক্সপায়াৰী হ'ব, ডেথ হ'ব, তেতিয়াহ'লে যিজন ডেজিগনেটেড ছাৰ্ভাইভাৰ ছেকেণ্ডাৰী হোল্ডাৰ থাকিব, তেওঁ সেই একাউণ্টটো অপাৰেট কৰিব পাৰিব। দুইজনে জীয়াই থকাৰ কালত প্ৰাইমাৰী হোল্ডাৰজনেহে জইণ্ট একাউণ্টটো অপাৰেট কৰিব পাৰিব। আৰু পিছৰ যিটো কনচেপ্ট আছে সেইটো হৈছে, প্ৰথমটো মই ক'লোঁ জইণ্ট একাউণ্টটো অপাৰেট হ'ব ফৰ্মাৰ আৰু ছাৰ্ভাইভাৰ পেঞ্চনৰ ক্ষেত্ৰত জইণ্ট একাউণ্টটো, আৰু এটা অপশ্যন আছে আইডাৰ অৰ ছাৰ্ভাইভাৰ। এতিয়া আমি বুজোঁ আইডাৰ অৰ ছাৰ্ভাইভাৰ বুলি ক'লে কি বুজায়। আইডাৰ অৰ ছাৰ্ভাইভাৰ, ধৰি লওক আপোনাৰ জইণ্ট একাউণ্টটো আছে, তাত আপুনি আইডাৰ অৰ ছাৰ্ভাইভাৰ অপশ্যনটো লৈছে, তেতিয়া কি হ'ব, আইডাৰ অৰ ছাৰ্ভাইভাৰ একাউণ্ট, ইন আইডাৰ অৰ ছাৰ্ভাইভাৰ একাউণ্ট ইচ জইণ্ট হোল্ডাৰ হেজ ফুল অথৰিটি টু মেক ট্ৰেঞ্জেকশ্যনছ, ডিপজিট এণ্ড উইথড্ৰলছ উইদাউট নিডিং পাৰ্মিশ্যন ফ্ৰম দি আদাৰ হোল্ডাৰ। আপোনাৰ জইণ্ট একাউণ্টটো আছে, তাত পেঞ্চনটো ক্ৰেডিট হৈছে, জমা হৈছে। এতিয়া আপুনি যদি অপশ্যনটো লৈছে আইডাৰ অৰ ছাৰ্ভাইভাৰৰ, তেতিয়া তেনেকুৱা পৰিস্থিতিত সেই জইণ্ট একাউণ্টটো ইণ্ডিপেণ্ডেণ্টলি দুইজনে অপাৰেট কৰিব পাৰিব। এই অপাৰেটৰ ক্ষেত্ৰত ইজনৰ পৰা সিজনে পাৰ্মিশ্যন লোৱাৰ দৰকাৰ নাই। সেইকাৰণে ইয়াত উল্লেখ আছে ইজ জইণ্ট হোল্ডাৰ ইন ৰেচপেক্ট অফ আইডাৰ অৰ ছাৰ্ভাইভাৰ যিটো অপশ্যন, তাত ইচ জইণ্ট হোল্ডাৰ হেজ ফুল অথৰিটি টু মেক ট্ৰেঞ্জেকশ্যনছ, দুইজনৰে অথৰিটি থাকিব। আৰু যদি আপুনি ফৰ্মাৰ আৰু ছাৰ্ভাইভাৰ ল'লে হয়, তেতিয়াহ'লে তাত খালি প্ৰাইমাৰী হোল্ডাৰজনেহে একাউণ্টটো অপাৰেট কৰিব পাৰে, আৰু প্ৰাইমাৰী হোল্ডাৰজনৰ ডেথ হোৱাৰ পিছত ছেকেণ্ডাৰী যিজন হোল্ডাৰ থাকিব তেওঁ সেই জইণ্ট একাউণ্টটো অপাৰেট কৰিব। অৰ্থাৎ দুইজনে জীয়াই থকাৰ কালত প্ৰাইমাৰী হোল্ডাৰজনেহে জইণ্ট একাউণ্টটো অপাৰেট কৰিব ইন ৰেচপেক্ট অফ ফৰ্মাৰ অৰ ছাৰ্ভাইভাৰ অপশ্যন। এতিয়া আইডাৰ আৰু ছাৰ্ভাইভাৰ যদি অপশ্যনটো লয়, তেতিয়াহ'লে জইণ্ট একাউণ্টটো দুইজনে ইণ্ডিপেণ্ডেণ্টলি অপাৰেট কৰিব পাৰিব, ডিপজিট কৰিব পাৰিব, উইথড্ৰল কৰিব পাৰিব, ট্ৰেঞ্জেকশ্যন
কৰিব পাৰিব তেনেকুৱা পৰিস্থিতিত ইজনে সিজনৰ পৰা অনুমতি লোৱাৰ কোনো প্ৰয়োজন নাই সেইকাৰণে কৈছে ইচ জইণ্ট হোল্ডাৰ হেজ ফুল অথৰিটি টু মেক ট্ৰানজেকশ্যনছ ডিপজিটছ এণ্ড উইথড্ৰলছ উইদাউট নিডিং পাৰ্মিশ্যন ফ্ৰম দি আদাৰ হোল্ডাৰ ইফ ওৱান হোল্ডাৰ passes away এতিয়া যদি আপুনি যেটো অপশন আইডাৰৰ সাৰ্ভাইভাৰ অপশনটো লৈছে তাত যদি এজন হোল্ডাৰ যদি ঢুকাই যায় the remaining survivor become the sole owner of the account or fund যদি আপোনাৰ অপশনটো আইডাৰৰ সাৰ্ভাইভাৰৰ আছে তেতিয়া হলে দুইজনে ইন্ডিপেন্ডেন্টলি জয়েন্ট একাউন্ট অপাৰেট কৰিব পাৰিব আৰু এজন ঢুকাই যোৱাৰ পিছত যিজন থাকিব ৰিমেইনিং তেওঁ sole owner of the account তেওঁ sole owner হৈ যাব সেই একাউন্টটো মনত ৰাখিব গতিকে এতিয়া আপোনালোকে নিশ্চয় বুজি পালে যেটো জয়েন্ট একাউন্ট অপাৰেট কৰিব পেনশনৰ ক্ষেত্ৰত তাত দুটা অপশন আছে এটা হল জয়েন্ট একাউন্ট অপাৰেট কৰা এটা অপশন হল ফাৰ্মাৰ অৰ সাৰ্ভাইভাৰ হেতু অলৰেডি মই আপোনাক এক্সপ্লেইন কৰিলো আৰু আইডাৰ অৰ সাৰ্ভাইভাৰ এই দুটা অপশনৰ জৰিয়তে আপুনি জয়েন্ট একাউন্ট অপাৰেট কৰিব পাৰিব subject to the following terms and conditions ইয়াতো কেতবোৰ terms and conditions আছে এটা মই আকৌবাৰ সমুখে কৈছো it has now been decided to permit credit of pension to a joint account operated by pensioner with his or her spouse in whose favor an authorization for family pension exists in the pension payment order the joint account of the pension with the spouse could be operated either by farmer or survivor or either or survivor basis subject to the following terms and conditions অর্থাৎ জয়েন্ট একাউন্টত পেনশনটো ডিপোজিটৰ ক্ষেত্ৰত ক্ৰেডিটৰ ক্ষেত্ৰত যেটো প্ৰসিডিউৰ আছে সেই বিষয়ে মই আলোচনা কৰি আছো তাৰে দুটা কন্ডিশনস আছে পেনশনটো যেতিয়া জয়েন্ট একাউন্টত জমা হ'ব সেই কন্ডিশনস দুটা ফুলফিল কৰিব লাগিব সেই কন্ডিশন কিটা হৈছে once pension has been credited to the pensioner's bank account এবাৰ পেনশনটো যেতিয়া জমা হ'ব পেনশনাৰজনৰ বেংক একাউন্টত the liability of the government bank ceases মন কৰিব যেতিয়া আপোনাৰ জয়েন্ট একাউন্টত পেনশনটো জমা হ'ব অর্থাৎ পেনশনার্সৰ যেটো ব্যাংক একাউন্ট তার যেতিয়া এবাৰ পেনশনটো জমা হ'ব যেটো দায়িত্ব থাকিব ব্যাংকৰ আৰু চৰকাৰৰ হেতু লগে লগে নোহোৱা হৈ যাব অৰ্থাৎ চৰকাৰৰ কোনো দায়িত্ব নাথাকিব সেইকাৰণে কৈছে once pension has been credited to the pensioner's bank account the liability of the government of the bank ceases এবাৰ জমা হোৱাৰ পিছত গভৰ্ণমেন্ট আৰু ব্যাংকৰ কোনো লাইবিলিটি নাথাকে no further liability arises even if the spouse wrongly draws the amount এইখিনিতে মন কৰিব no further liability arises পিছলো কোনো ধৰণৰ লাইবিলিটি নাথাকিব বেংক আৰু চৰকাৰৰ even if যদি আনকি যদি স্পাউস জনে যদি স্পাউসে অৰ্থাৎ হাজবেন্ড অৰ ওয়াইফ ভুলক্ৰমে যদি সেই একাউন্টৰ পৰা টকা ড্ৰ কৰে তেনেকুৱা ধৰণৰ পৰিস্থিতিটো বেংক আৰু চৰকাৰৰ দায়বদ্ধতা নাথাকিব মই আকৌবাৰ কৈছো once pension has been credited to the pensioner's bank account এবাৰ পেনশনৰ বেংক একাউন্টত যদি পেনশনটো জমা হয় চৰকাৰ আৰু বেংকৰ কোনো ধৰণৰ লাইবিলিটি নাথাকিব আনকি যদি স্পাউস জনে ভুলক্ৰমেও যদি এমাউন্ট ড্ৰ কৰে সেই একাউন্টৰ পৰা পেনশনৰ একাউন্টৰ পৰা তেতিয়াও গভৰ্ণমেন্ট আৰু বেংকৰ দায়বদ্ধতা নাথাকিব ইয়াৰ পিছৰ কন্ডিশনটো হৈছে as pension is payable only during the life of a pensioner his her death shall be intimated to the bank at the earliest এটো বৰ গুৰুত্বপূৰ্ণ কন্ডিশনস যেহেতু পেনশনাৰজনৰ জীয়াই থকাৰ কালছোৱাত পেনশনটো দিয়া হয় মন কৰিব পেনশনাৰজন জীয়াই থকাৰ কালত পেনশনটো দিয়া হয় যদি পেনশনাৰজনৰ মৃত্যু হয় তেতিয়াহলে যিমান সোনকালে পাৰে এই বিষয়টো বেংকক অৱগত কৰা উচিত কৰিব লাগে মনত ৰাখিব this is to be done within 1 month of the demise পেনশনাৰজনৰ মৃত্যুৰ এমাহৰ ভিতৰত
আপুনি বেংকক অৱগত কৰিব লাগিব যে বেংকাৰজন ঢুকালে। সেইকাৰণে কৈছে এজ পেঞ্চন ইজ পেয়েবল অনলি ডিউৰিং দি লাইফ অফ এ পেঞ্চনাৰ, পেঞ্চনাৰজনৰ জীয়াই থকাৰ কালছোৱাত যিহেতু পেঞ্চনটো দিয়া হয়, গতিকে তেওঁৰ মৃত্যু হোৱাৰ লগে লগে যিমান সোনকালে পাৰে বেংকক অৱগত কৰা উচিত। আৰু এই যে আপুনি অৱগত কৰিব বেংকক, সেইটো কিন্তু যিজন ঢুকাল পেঞ্চনাৰ তেওঁ ঢুকোৱাৰ এমাহৰ ভিতৰত উইদিন 1 month সেইটো আপুনি বেংকক অৱগত কৰিব লাগিব। কি কাৰণে অৱগত কৰিব লাগিব? ছ' ডেট দি বেংক ডাজ নট কণ্টিনিউ ক্ৰেডিটিং দি মান্থলি পেঞ্চন টু দি জইণ্ট একাউণ্ট। জনোৱাৰ উদ্দেশ্যটো এটাই, এইকাৰণে আপুনি জনাব লাগিব যাতে তেওঁ যিটো জইণ্ট একাউণ্টত পেঞ্চনটো জমা হৈ আছিল সেইটো যাতে দিব লগা নহয়। সেইকাৰণে কৈছে ছ' ডেট the bank does not continue crediting monthly pension to the joint account with the spouse after the date of the petitioner. সেইকাৰণে যাতে পেঞ্চনাৰজন যে ঢুকোৱাৰ পিছতো যাতে জইণ্ট একাউণ্টত পেঞ্চনটো যাতে কণ্টিনিউ নহয়, জমা নহয়। কাৰণ পেঞ্চনাৰজনটো ঢুকাই থাকিলে, কাৰণ পেঞ্চনাৰজনৰ লাইফ টাইম জীয়াই থকাৰ কালছোৱাতে পেঞ্চনটো দিয়া হয়। গতিকে ইমিডিয়েটলি পেঞ্চনাৰজনৰ যে মৃত্যু হৈছে সেইটো অৱগত কৰিব লাগিব 1 মাহৰ ভিতৰত। এইকাৰণে কৰিব লাগে যাতে পেঞ্চনটো কণ্টিনিউ নহয়, মান্থলি পেঞ্চনটো যাতে জইণ্ট একাউণ্টত কণ্টিনিউ নহয় উইথ দি স্পাউছ আফটাৰ দি ডেট অফ দি পেঞ্চনাৰ। সেইকাৰণে ইফ হাউএভাৰ এনি এমাউণ্ট হেজ বিন ৰংলি ক্ৰেডিটেড টু দি জইণ্ট একাউণ্ট, যদি কিবা কাৰণত পেঞ্চনাৰজনৰ মৃত্যু হৈ গ'ল, খবৰো দিয়া নাই, বা খবৰ দিয়াৰ পিছতো যদি কোনো ধৰণৰ এমাউণ্ট ৰংলি জমা হয় জইণ্ট একাউণ্টত, অৰ্থাৎ জানিত ভুলক্ৰমেও যদি সেই জইণ্ট একাউণ্টত পেঞ্চন ক্ৰেডিট হয়, জমা হয় জইণ্ট একাউণ্টত ভুলক্ৰমে, ইট শ্বেল বি ৰিকভাৰেবল, এইটো কিন্তু ঘূৰাই দিব লাগিব ফ্ৰম দি একাউণ্ট, সেই একাউণ্টৰ পৰা। ইট শ্বেল বি ৰিকভাৰেবল ফ্ৰম দি একাউণ্ট, যিটো একাউণ্টত ভুলক্ৰমে জমা হ'ল জইণ্ট একাউণ্টত, সেই পইচাটো কিন্তু ঘূৰাই দিব লাগিব। এণ্ড অৰ এনি একাউণ্ট হেল্ড বাই দি পেঞ্চনাৰ স্পাউছ আইদাৰ ইণ্ডিভিজুৱেলি অৰ জইণ্টলি। ভুলক্ৰমে পেঞ্চনটো জমা হ'ল, তেতিয়াহ'লে সেই পেঞ্চনটো জইণ্ট একাউণ্টত যে ভুলক্ৰমে জমা হ'ল এইটো ঘূৰাই দিব লাগিব। সেই জইণ্ট একাউণ্টৰ পৰাও দিব লগা হ'ব পাৰে, অথবা ইণ্ডিভিজুৱেলি বা জইণ্টলি যদি অন্য একাউণ্টৰ পৰাও সেই পইচাটো ৰিকভাৰ হ'ব পাৰে। সেইকাৰণে কৈছে ইফ হাউএভাৰ এনি এমাউণ্ট হেজ বিন ৰংলি ক্ৰেডিটেড টু দি জইণ্ট একাউণ্ট, ইট শ্বেল বি ৰিকভাৰেবল ফ্ৰম দি একাউণ্ট এণ্ড অৰ এনি একাউণ্ট হেল্ড বাই দি পেটিশ্যনাৰ্ছ অব্লিক স্পাউছ আইদাৰ ইণ্ডিভিজুৱেলি জইণ্টলি। অৰ্থাৎ ভুলক্ৰমে যদি এমাউণ্টটো জমা হৈছে তেতিয়াহ'লে সেই এমাউণ্টটো ৰিকভাৰ কৰা হ'ব জইণ্ট একাউণ্টৰ পৰা, অথবা জইণ্ট একাউণ্টৰ পৰা ৰিকভাৰটো হ'ব পাৰে, অথবা ইণ্ডিভিজুৱেল জইণ্টলি পেঞ্চনাৰ বা স্পাউচৰ যদি কিবা একাউণ্ট আছে সেই একাউণ্টৰ পৰাও ৰংলি ক্ৰেডিটেড হোৱা এমাউণ্টটো ৰিকভাৰ হ'ব পাৰে। মনত ৰাখিব, দি লিগেল এয়াৰ্ছ, successors, executors, etc. shall also be liable to any refund any amount which has been wrongly credited to the joint account. মনত ৰাখিব, জইণ্ট একাউণ্টত যিটো পেঞ্চন ভুলক্ৰমে জমা হ'ল সেই এমাউণ্টটো ৰিফাণ্ড হ'ব পাৰে। দি লিগেল এয়াৰ্ছ, ছাকচেছৰ্ছ, এক্সিকিউটৰ্ছ, যিজন লিগেল এয়াৰ্ছ আছে পেঞ্চনৰ, ছাকচেছৰ যিসকল আছে, এক্সিকিউটৰ যিসকল আছে, তেওঁলোকৰো দায়বদ্ধতা থাকিব টু এনি ৰিফাণ্ড এনি এমাউণ্ট, সেই এমাউণ্টটো ঘূৰাই দিয়াৰ ক্ষেত্ৰত তেওঁলোকৰো দায়বদ্ধতা থাকিব যিটো জইণ্ট একাউণ্টত ভুলক্ৰমে জমা হৈছে। অৰ্থাৎ ভুলক্ৰমে জইণ্ট একাউণ্টত এটা এমাউণ্ট সোমাল, পেঞ্চনৰ এমাউণ্ট ভুলক্ৰমে সোমাল, মনত ৰাখিব ভুলক্ৰমে, তেতিয়া সেই পেঞ্চনাৰজনৰ যে লিগেল এয়াৰ্ছ আছে, ছাকচেছৰ্ছ আছে বা এক্সিকিউটৰ যদি কোনোবা থাকে, তেওঁলোকৰো দায়বদ্ধতা থাকিব যিটো ৰংফুলি সোমাইছে এমাউণ্ট সেইটো ঘূৰাই দিয়াৰ ক্ষেত্ৰত। মনত ৰাখিব, শেষৰটো হ'ল দি আছাম পে'মেণ্ট অফ এৰিয়াৰ্ছ অফ পেঞ্চন অফ নমিনেশ্যন ৰুলছ 1987 would continue to be applicable to the joint account with the pensioner's spouse.
The Assam Payment of Arrears of Pension of Nomination Rule 1987 যিখন আছে সেইখন এপ্লিকেবল হ'ব জইণ্ট একাউণ্টৰ ক্ষেত্ৰত with the pensioner's spouse মনত ৰাখিব this implies that ইয়াৰ অৰ্থটো হৈছে ইয়াক এটুকে বুজাইছে if there is an accepted nomination in accordance with rules 5 and 6 of these rules arrears mentioned in the rules shall be payable to the nominee এই যিখন ৰুলৰ কথা ক'লো 1987 সেইখন এপ্লিকেবল to joint account with this petitioner's spouse joint accountৰ ক্ষেত্ৰত এই ৰুলখন এপ্লিকেবল হ'ব ইয়াৰ অৰ্থটো হৈছে যদি এই ৰুলত থকা ৰুলৰ 5 মতে এক্সেপ্ট কৰিছে নমিনেশ্যনটো তেতিয়াহ'লে যিজন নমিনি থাকিব তেওঁ যদি যি এৰিয়াৰ পাব লগা থাকে পেঞ্চনৰ ক্ষেত্ৰত সেইটো চেল বি পেয়েবল টু দি নমিনি সেইটো নমিনিক দিয়া হ'ব মনত ৰাখিব গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিছু লাভ হৈছে বুলি মই আশা কৰিছোঁ যিসকলে নতুনকৈ চাকৰিত সোমাইছে চৰকাৰী চাকৰিত তেওঁলোকে যদি কোনোবা এই ভিডিঅ'টো চাই আছে তেওঁলোকৰ 1% হ'লেও কিবা এটা লাভ হৈছে বুলি মই আশাবাদী নতুন যিসকল চাকৰিত সোমাইছে আৰু যিসকলে অলৰেডি কৰি আছে তেওঁলোকে বহুতে হয়তো এই নিয়মটো জানে গতিকে অলপ হ'লেও কিবা লাভ হৈছে বুলি মই আশা কৰিছোঁ বিষয়বস্তুটো আছিল পেঞ্চন জইণ্ট একাউণ্টত জমা হোৱাৰ ক্ষেত্ৰত কেনেকুৱা প্ৰচিডিউৰ ফ'ল' কৰা হ'ব এইটো আজিৰ বিষয়বস্তু আছিলে আৰু আপোনালোক লাভৱান হৈছে বুলি মই আশা কৰিছোঁ আৰু শেষত এটা অনুৰোধ কৰিছোঁ যিসকল নতুন দৰ্শকে মোৰ এই চেনেলটো চাইছে তেওঁলোকে যাতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লয় লাইক কৰে শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে আৰু যিসকলে অলৰেডি লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু এটা বিশেষ অনুৰোধ আছে যিসকলে মোৰ ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যাতে শেষলৈকে চায় আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচায় তেওঁলোকে চালে বিষয়বস্তুবিলাক বুজি পোৱাত অলপ কঠিন হ'ব পাৰে কাৰণ এনেকুৱা ধৰণৰ বিষয়বিলাক অলপ আওপকীয়া হয় সেইকাৰণে বিশেষ অনুৰোধটো কৰিছোঁ এইখিনি কৈ আজি মোৰ আলোচনা সামৰণি মাৰিছোঁ অহা সন্ধিত পুনৰাই লগ পাম এটা নতুন ভিডিঅ' লৈ আজিলৈ বিদায় মাগিছোঁ নমস্কাৰ